এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ এটা লৈ আনিবলৈ চেষ্টা কৰিছো। বিধানসভাৰ মূল গেটৰ সন্মুখত এবাৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। প্ৰথমে আমি দৃশ্য দেখিবলৈ চেষ্টা কৰিছো। এনে ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, খিল খাকৰ উত্তেজিত পৰিয়াল ওলাই আহিছে আৰু প্ৰতিবাদ সাব্যস্ত কৰিছে। খিলঞ্জীয়াক ভূমি অধিকাৰ দিব নোৱাৰা চৰকাৰখনক ধিক্কাৰ দিছে আৰু প্ৰতিবাদ কৰা হৈছে। বিধানসভাৰ মূল গেটৰ সন্মুখত এনে ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। মাৰপিটৰ ঘটনাত সংঘটিত হৈছে আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত এনে ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। চৰিওৱা হৈছে, আচলতে এক প্ৰকাৰৰ প্ৰতিবাদকাৰীক চৰিয়াইছে আৰক্ষীয়ে। দৃশ্য আমি এই মুহূৰ্তত ফুল স্ক্ৰীণৰ সহায়তে কবলৈ চেষ্টা কৰিছো। ডাঙৰ খবৰ বুলি কব লাগিব, বিধানসভাৰ মূল গেটৰ সন্মুখত এবাৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত হতাহতিৰ সৃষ্টি হৈছে। আৰক্ষীয়ে প্ৰচণ্ড স্বৰ শুধাইছে প্ৰতিবাদকাৰী। সেই দৃশ্য আমাৰ মুখতে আহি পৰিছে। দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছো। শীৰ্ষাকৰ উচ্চেদিত পৰিয়ালে এবাৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। বিধানসভাৰ মূল গেটৰ সন্মুখত এনে ধৰণৰ পৰিস্থিতিৰে বিৰাজ কৰিছে। এম্বুলেঞ্চৰ সহায়ত দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছো। হাতে হাতে প্লে কাৰ্ড লৈ ওলাই আহিছে শীৰ্ষাকৰ উচ্চেদিত পৰিয়াল। চৰকাৰখনক ধিক্কাৰ দিছে, খিলঞ্জীয়াক ভূমিৰ অধিকাৰ দিব নোৱাৰা চৰকাৰখনক ধিক্কাৰ প্ৰদান কৰিছে উচ্চেদিতই। এম্বুলেঞ্চৰ সহায়ত আমি কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো। যিহেতু বিধানসভাৰ শৰৎকালীন অধিৱেশন চলি আছে আৰু তাৰ মাজতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। বিধানসভাৰ মূল গেটৰ সন্মুখত প্ৰতিবাদ কৰা হৈছে, প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত তীব্ৰ হতাহতিৰ সৃষ্টি হৈছে। প্ৰচণ্ড স্বৰ শুধোৱা হৈছে প্ৰতিবাদকাৰীক। দৃশ্য দেখুৱাইছো আমি এই মুহূৰ্তত। আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত হতাহতিৰ সৃষ্টি হৈছে। বিধানসভাৰ মূল গেটৰ সন্মুখত প্ৰতিবাদ কৰা হৈছে। বাংলাদেশে সংস্থাপন দিয়া চৰকাৰে হিন্দু অসমীয়া খিলঞ্জীয়াক সংস্থাপন দিয়াৰ দাবীত এনেদৰে ওলাই আহিছে শিলখাকৰ উচ্ছেদিত পৰিয়াল। আৰক্ষীৰ সৈতে হতাহতি হৈছে মহিলা আৰক্ষীয়ে। প্ৰচণ্ড স্বৰ শুধাইছে প্ৰতিবাদকাৰীক। আৰক্ষীয়ে চোঁচৰাই নিবলগীয়া হৈছে প্ৰতিবাদকাৰীক। দৃশ্য আমি দেখুৱাই আছো। আৰু শিলখাকৰ উচ্ছেদিত পৰিয়াল যেতিয়া প্ৰতিবাদ সাব্যস্ত কৰিবলৈ এনেদৰে ওলাই আহিছে বিধানসভাৰ মূল গেটৰ সন্মুখত প্ৰতিবাদ। উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰাৰ সময়তে আৰক্ষী উপস্থিত হৈছে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত তীব্ৰ হতাহতিৰ সৃষ্টি হৈছে। আৰক্ষীৰ সৈতে হতাহতি আৰু মহিলা আৰক্ষীয়ে প্ৰচণ্ড স্বৰ শুধাইছে প্ৰতিবাদকাৰীক। আৰক্ষীয়ে চোঁচৰাই নিছে প্ৰতিবাদকাৰীক। আৰু শিলখাকৰ বিলৰ বুকুত যিহেতু দীৰ্ঘদিন ধৰি ঘৰ নিৰ্মাণ কৰি বসবাস কৰি আছিল খিলঞ্জীয়াসকল, আৰু সেই খিলঞ্জীয়াসকলৰ ওপৰত বৰ্বৰভাৱে উচ্ছেদ চলোৱা হৈছিল আৰু সেই বৰ্বৰভাৱে উচ্ছেদ চলাই ভূমিৰ অধিকাৰ দিব নোৱাৰা ইয়াত চৰকাৰখনক ধিক্কাৰ দিছে তেওঁলোকে। আৰু উক্ত জলাশয়ৰ ভূমি বেদখল কৰি অবৈধভাৱে নিৰ্মাণ কৰা হৈছিল জিঞ্জাৰ হোটেল, হিম্মত সিংগৰ পোষ্ট, অট্টালিকা, আইডেল, হিল ভিউ, আজমলৰ ভূমিৰ লগতে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব তথা বিধায়ক যন্ত্ৰবল্লভৰ বাসগৃহলৈ নিৰ্মাণ কৰা যি পথ আছে, মুখ্যমন্ত্ৰীয়ে সেইবিলাক উচ্ছেদ কৰিব পাৰিব নাই এনেধৰণে প্ৰশ্ন উত্থাপন কৰিছে প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত। উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, হতাহতিৰ সৃষ্টি হৈছে আৰু ভাষ্য আহি পৰিছে। প্ৰতিবাদকাৰী এটা ভাষ্য আমি প্ৰথমে শুনাই ল'ব বিচাৰিছো। কিন্তু এই চৰকাৰে কাৰণে মুখত বাৰ বাৰ ফুটনি লৈ লৈ কথা কয়, কিন্তু খিলঞ্জীয়াৰ অৱস্থা চাওক। খিলঞ্জীয়া আজি বাটত যি চৰকাৰে খিলঞ্জীয়াৰ কথা কয়, পুঁজিপতিৰ কাৰণে ৰঙা দলিছা, কিন্তু খিলঞ্জীয়াৰ কাৰণে কি? খিলঞ্জীয়াৰ প্ৰতিবাদ কৰিব দুদিনমানৰ পাছত ঠাণ্ডা হৈ যাব। কিন্তু এটা কথা, হিমন্ত বিশ্ব শৰ্মা, আপুনিয়ে জানিলো শিলহাকোবাসী পইচাত টোপত বলি হোৱা মানুহ হয় আমি জানো, আৰু আমাৰ উদ্দেশ্যটো হৈছে জাতি, মাটি আৰু ভেটি। খিলঞ্জীয়াৰ হকে আমি মাত মাতিম আমাক যেতিয়ালৈকে আমাক ক্ষতিপূৰণ আৰু পুনৰ সংস্থাপন নিদিয়ে। এটাই কথা মনত ৰাখিব, আপুনি যিমানেই ইছ্যু ডাইভাৰ্ট নকৰক কিয়, আপোনাৰ কথা চবে গম পাইছে। আপুনি ধৰ্মৰ নামত ভেদাভেদ আনিব পাৰে, আপুনি কেনেধৰণৰ উত্তপ্ত পৰিস্থিতিৰে বিৰাজ কৰিছে। এতিয়া বিধানসভাৰ মূল গেটৰ সন্মুখত কেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, দৃশ্য আমি এই মুহূৰ্তত দেখুৱাই আছো। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে শিলখাকো উচ্চিত পৰিয়ালে যিহেতু হাতে হাতে প্লে কৰিবলৈ প্ৰতিবাদ সাব্যস্ত কৰিছে। ভূমিৰ অধিকাৰ বিচাৰি চৰকাৰখনক ধিক্কাৰ দিছে। ভূমিৰ খিলঞ্জীয়াক সংস্থাপন দিব নোৱাৰা চৰকাৰখনক ধিক্কাৰ দি প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু তাৰ মাজতে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে আৰক্ষী আৰু মহিলা আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত হতাহতিৰ সৃষ্টি হৈছে। মহিলা আৰক্ষীয়ে প্ৰচণ্ড স্বৰ শুধাইছে প্ৰতিবাদকাৰীক। আৰক্ষীয়ে চোঁচৰাই নিছে প্ৰতিবাদকাৰী। আৰু শিলখাকৰ উচ্ছেদিত পৰিয়ালক যিহেতু ভূমিৰ অধিকাৰ বৰ্তমানো দিয়া হোৱা নাই, ভূমি দিম বুলিও চৰকাৰে কিন্তু দিয়া নাই, আৰু ভূমিৰ সলনি ভূমি লাগিবই বুলি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে, তেওঁলোকে দাবী উত্থাপন কৰিছে। চৰকাৰে যেতিয়া উচ্ছেদ কৰিছিলে সেই সময়তে প্ৰতিশ্ৰুতি দিছিলে যে তেওঁলোকক ভূমি দিয়া হ'ব, ভূমিৰ সলনি ভূমি দিয়া হ'ব বুলি কোৱা হৈছিল। কিন্তু এই পৰ্যন্ত কিন্তু তেনেধৰণৰ কোনো ঘটনা সংঘটিত নহ'ল, তেনেধৰণৰ ভূমিৰ অধিকাৰ চৰকাৰে নিদিলে। কিন্তু বাংলাদেশে সংস্থাপন দিয়া চৰকাৰে হিন্দু অসমীয়া খিলঞ্জীয়াক কিন্তু বৰ্তমান পৰ্যন্ত সংস্থাপন দিব নোৱাৰিলে আৰু ভূমিৰ সলনি ভূমিয়েই লাগিব বুলি দাবী উত্থাপন কৰিছে এইসকল খিলখাকৰ উচ্ছেদিত পৰিয়ালে। আৰু পুনৰবাৰ আমি ভাষ্য শুনাব বিচাৰিছো। মুখত বাৰ বাৰ ফুটনি লৈ লৈ কথা কয়,
যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7090171700 নম্বৰত। যিকোনো